সো গাইজ, আমি এটা ওলাই দিলোঁ, বাকী মোৰ ফুল লুকটো তাত গৈ আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মোৰ লগত গুনগুন আশা কৰোঁ আপোনালোক সকলে ভালে আছে আৰু আপোনালোক সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আজি হৈছে গৰু বিহু আৰু মই ইয়াৰ ৰাতিপুৱা উঠিছোঁ, এতিয়া গা পা ধুই আহি আপোনালোকক লগ পাই আছোঁ ৰ'বক। চ' ভিডিঅ'টো লাষ্টলৈ চাই থাকিব। এই কি হয়? মা মথা, মা মথা। এতিয়া এৰি গা ধু, হালধি, তেল, মা চব বটিছোঁ। অ'কে, আইতাই আনিছে। চ' এইটো লগাই পেলাই গাটো ধুওঁ, যিহেতু আজি গৰু বিহু। আমাৰ গৰু নাই, চ' এই ঠাই গৰুক থাকিলে গৰুকো দিলোঁ হয় ধুৱাই পেলাই। চ' আমি এতিয়া এই লগাই ধুই পেলাই বিহুলৈ যাম আৰু। চ' গাইজ, গা ধুই আহিলোঁ আৰু এতিয়া ৰেডি হওঁ, মুকলি বিহু চাবলৈ যাওঁ আৰু আপোনালোককো দেখুৱাই গৈ আছোঁ। চ' লাষ্টলৈ চাই থাকিব। চ' এয়া কাপোৰ ওলাই ল'লোঁ, মেখেলা চাদৰে পিন্ধি যাম যিহেতু বিহুৰ বতৰ আৰু মুকলি বিহু চাবলৈ যাম। আৰু এয়া আনিছোঁ অৰিজিনেল কপৌফুল, এতিয়া ৰেডি হওঁ। চ' ৰেডি হোৱাৰ আগতে আমি জলপানটো কৰি ল'লোঁ। বিহু বুলিতো দৈ চিৰা নাখালে নহ'বয়ে। আৰু এয়া ল'লোঁ চিৰা, দৈ, ক্ৰীম, মিঠাই, মিহিদানা, এইবোৰ চব ফ্ৰেছকেৰ পৰা অনা হৈছে। ফ্ৰেছকেৰ নামটো আপোনালোকে নিশ্চয় শুনিছে। গুৱাহাটীৰ বিভিন্ন জেগাতে ফ্ৰেছকেৰ আউটলেট আছে আৰু আপোনালোকে অনলাইন কৰিও অৰ্ডাৰ কৰিব পাৰে। মইতো গৈ পেলাই আনিলোঁ আৰু ইয়াৰ গাখীৰো আনিছোঁ। এয়া গুণগুণ আহি গ'ল। হাই, এতিয়া আমি যাম আৰু, মই ৰেডি হৈ আছোঁ। Few moments later. চ' গাইজ, আমি এতিয়া ওলাই দিলোঁ, বাকী মোৰ ফুল লুকটো তাত গৈ আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মোৰ লগত গুণগুণ। হাই। চ' যোৱা বছৰো তাই মোৰ লগত আছিলে মুকলি বিহুত আৰু এবাৰো তাইক মাতি দিছোঁ আৰু তাইও আহিছে। চ' এয়া আহি পালোঁ আমি ফাইনেলি মুকলি বিহুত আৰু অলৰেডি প্ৰগ্ৰাম ষ্টাৰ্ট হৈ গৈছে। আপোনালোককো দেখুৱাই গৈ আছোঁ যিমানখিনি পাৰোঁ। চ' ভিডিঅ'টো লাষ্টলৈ চাই থাকিব। চ' গাইজ, এইজনীয়ে হাই ছেকেণ্ডেৰী দিছে, এইজনীয়ে হাই ছেকেণ্ডেৰী দিছে। চ' দুজনীয়ে লগো পাই গ'ল, একে মানে মেখেলা চাদৰ পিন্ধা নাই, সেইটো মিলি গৈছে। তাৰপিছত ভাবিলোঁ যে দুখনমান ফটো উঠি লওঁ, ৰিলো বনাওঁ আৰু প্লাছ আপোনালোককো দেখুৱাওঁ মোৰ লুকটো। বাট ইমান ৰ'দ দিছে নহয়, চাওকচোন আপোনালোকে মোৰ অৱস্থা। বেলেগ আৰু না, হিৰ আহিছে একদম না, পুৰা মানুহ আৰু জানে। দুটা হুঁচৰি দলে অলৰেডি নাচি গ'ল, সেইটো আৰু দেখাবলৈ নহ'ল যিহেতু আমি ফটো, ৰীল আৰু সকলোকে লগো পালোঁ, কথা পাতিলোঁ, আপোনালোকক দেখুৱালোঁ ভিডিঅ'ত। তাৰপিছতে আকৌ আহি গ'লোঁ বিহু চাবলৈ, এইখিনি আপোনালোকক দেখুৱাই দিছোঁ চাওক। আৰু ইমান মানুহ হৈছিলে তাত, মানে জেগাই নাই, আমি থিয় হৈ চাই আছিলোঁ। সেইকাৰণে আমি আকৌ ইয়াতে আহি গ'লোঁ, অকণমান চেয়াৰত বহু বোলো। এয়া প্ৰিয়
হ্যাপি বিহু ধুনিয়া লাগছে তই যা রাতি একদম তিনটা চারিটা ওকে বাই বাই ফোন করি উই বাই বাই দিছে উপস্থাপন করি আর এই কেজনী হয়েছে মোট ক্লাসমেট সকলকে লগ পাই বহুত ভাল লাগিলে বহুত দিনের মূরত লগ পাইছিল হিয়তকো আজি তারপর এয়া হয়েছে মুগার পিন্ধাজনী প্রিয় আমার মাক আন্টিকো লগ পালো আন্টি ফটো উঠি আছে পুরা ধুনিয়াক যিমানখিনি পারো মই দেখালো যোৱাকালি মুকলি বিহুত গৈছিলো সো তারেও দেখালো আর রাতে জুবিনদা আহিছিলে ফাংশনত আর বিহু ফাংশন করবলে সো ধুনিয়াক জুবিনদার প্রোগ্রাম চালো তারপর রাতে আহি পেলায় ঘর আহি মানে শুয়ে গলো ভিডিওটো আর কন্টিনিউ করবলে নহল এন্ড করবলে নহল সো ভাবিলো আজি এন্ড করে দিও আর ভিডিওটো চাই যদি আপনাদের ভাল পাইছে দেন লাইক শেয়ার কমেন্ট এন্ড ইউটিউব চ্যানেলটো যদি আপনাদের সাবস্ক্রাইব করা নাই করে দিয়ে যাব আরো বেশি ভাল লাগিব আর যদি অলরেডি করেছে দেন থ্যাংক ইউ সো মাচ আকো লগ পাম নেক্সট ব্লগত টিল দেন বাই বাই and take care.